ডেহিন্দছক স্বাগতম জনালোঁ ডিফেন্স আসাম ইউটিউব চেনেললৈ। সব ভনীভাইসকল, এটা বহুতেই ইম্পৰ্টেণ্ট আপডেট লৈ আহিছোঁ আপোনালোকৰ মাজলৈ, যি অসমৰ স্বাস্থ্য বিভাগৰ পৰীক্ষা 19 জুন তাৰিখে হ'ব লগা আছিলে, সেই এক্সাম ইতিমধ্যে পোষ্টপন কৰি দিয়া হৈছে। আপোনালোকৰ যি ৰিটেন এক্সাম 19 জুন তাৰিখে আপোনালোকৰ গ্ৰেড 4 যিখিনি পদত আপোনালোকে এপ্লাই কৰিছিলে, 19 জুন তাৰিখে আপোনালোকৰ হ'ব লগা আছিলে, সেই এক্সাম ইতিমধ্যে পোষ্টপন কৰি দিয়া হৈছে। কেতিয়া আপোনালোকৰ ৰিটেন এক্সাম পাতিব মই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে জনাম। ছ' ভিডিঅ'টো শেষলৈকে চাই থাকিব, আৰু যদিহে আপোনালোকে আমাৰ চেনেলৰ প্ৰথমবাৰ কাৰণে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। চ' বন্ধুবান্ধৱীসকল, অসমৰ স্বাস্থ্য বিভাগৰ যি গ্ৰেড 4 পোষ্টৰ যি আপোনালোকৰ ৰিটেন এক্সাম 19 জুন তাৰিখে হ'ব লগা আছিলে, 11টাৰপৰা আপোনালোকৰ যি 12:30 যি আপোনালোকৰ ৰিটেন এক্সাম অনুষ্ঠিত হ'ব লগা আছিলে, সেই এক্সাম ইতিমধ্যে পোষ্টপন কৰি দিয়া হৈছে। নতুনকৈ ডেট ঘোষণা কৰা হৈছে 3 জুলাই তাৰিখে আপোনালোকৰ এই ৰিটেন এক্সাম অনুষ্ঠিত হ'ব। চ' বন্ধুবান্ধৱীসকল, যিহেতু আপোনালোকে গম পালে যি আপোনালোকৰ স্বাস্থ্য বিভাগৰ যি আপোনালোকৰ গ্ৰেড 4 পোষ্টখিনি আপোনালোকৰ 19 জুন তাৰিখে হ'ব লগা আছিলে, সেই এক্সাম ইতিমধ্যে পোষ্টপন কৰি দিয়া হৈছে বান পৰিস্থিতিৰ কাৰণে। যিহেতু আমাৰ অসমত যিহেতু ধাৰাষাৰ বৰষুণ হৈ আছে, কিছুমানৰ হয়তো বহুতো জেগাতে বানপানী হৈ আছে, তেনেক্ষেত্ৰত হয়তো এই ৰিটেন এক্সামটো পাতি দিলে বহু কেণ্ডিডেটে হয়তো ৰিটেন এক্সাম দিব নোৱাৰিব পাৰে। সেইকাৰণে হয়তো আপোনালোকৰ এই ৰিটেন এক্সাম পোষ্টপন কৰি দিয়া হৈছে, 3 জুলাই আপোনালোকৰ এই ৰিটেন এক্সাম অনুষ্ঠিত হ'ব। চ' বন্ধুবান্ধৱীসকল, যিহেতু আপোনালোকক জনালোঁ যি ইম্পৰ্টেণ্ট আপডেট আহিছিলে, এই ইম্পৰ্টেণ্ট আপডেটটো আপোনালোকক জনালোঁ, অসমৰ স্বাস্থ্য বিভাগৰ যি ৰিটেন এক্সাম 19 জুন তাৰিখে আপোনালোকৰ নহয়, 3 জুলাই তাৰিখে আপোনালোকৰ এই ৰিটেন এক্সাম অনুষ্ঠিত হ'ব। চ' বন্ধুবান্ধৱীসকল, হতাশ হ'ব লগা কোনো কাৰণ নাই, দুদিনমান আপোনালোকে টাইম পাইছে, ভালকৈ আপোনালোকে ৰিটেন এক্সামৰ কাৰণে তৈয়াৰী কৰি থাকক। অধিক তথ্য পালে আপোনালোকক নিশ্চয় জনাবলৈ চেষ্টা কৰিম। চ' এইটো আছিলে, যদিহে আপোনালোকে ভিডিঅ'টো ভাল পালে সকলো বন্ধু বান্ধৱীকে স্বাগতক চোৱা জিলা, বাই জয় হিন্দ, বন্দে মাতৰম, জয় অসম, ধন্যবাদ।